ক'ত আকৌ নমস্কাৰ মোৰ ইউটিউব চেনেল আপোনালোকক আজি ঘৰৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছো ব্লগ মানে চাওঁ আৰু কেনেকে দিব পাৰো আজি মানে সিহঁতৰ গোটেই চবৰে এটা ফৰ্মাইচ আছে চিকেন এটা ভাল ৰেচিপি লাগে মানে আমাৰ ঘৰৰ আৰু ভালকৈ চিকেন খায় মই কৈছোঁ মই চিকেন খাব নোৱাৰোঁ তোমালোকেনো চিকেন খাবলৈ মন গৈছে নাই কৈছে আলহী ছোৱালী এজনীও আহিলে খাওঁ আৰু চিকেনকৈ আনা আৰু তাই মানে খুব চিকেন তাইৰ ফেভৰেট বেলেগ মাংস তাই নাখায় নাখায় অঁ নাখায় নাই তোক সেয়ে মানে ব্ৰইলাৰ মাংস একদম লোকেল মুৰ্গী চেম লোকেল মুৰ্গী কেনেকৈ বনাই জোলৰ নিচিনা বনাম একদম জোল টাইপ বনাই দিম আৰু বেছি হেৰি নহয় ত' বনাই দিম লোকেল মুৰ্গী ষ্টাইলত আৰু মোৰ মানে কি হয় যদি কিবা কাৰণত খাই দিওঁ খালে একো নহয় খাই দিওঁ খাই দিওঁ প্ৰায় দহ মিনিট মানৰ পিছত মোৰ বমি হয় মানে আজি ছমাহমান হৈছে এনেকুৱা হোৱা ত' সেই একদম ছমাহ সাত মাহ আঠমাহমান হ'ল মই চিকেনৰ ওচৰলৈ নোযোৱা আহিছোঁ আৰু আৰু কেৰাহী গৰম হৈ গ'ল মিঠাতেল দিওঁ ত' তেল দি দিলোঁ তেল দি দিলোঁ আৰু তেলটো আমি ইমান গৰম কৰিম মানে অলপ অলপ ধোঁৱা যেতিয়া মানে এৰি দিব তেলটোৱে তেতিয়ালৈকে আমি ইয়াক গৰম কৰিম এই ৰাখিছেনে একদম ধুনীয়াকৈ ধোঁৱা ওলাই গৈছে প্ৰথমতে দি দিলোঁ জলকীয়া তেজপাত একদম মজাকৈ দি দিছোঁ এই দেখিছেনে একদম আমাৰ এইখিনি ক'লা হৈ গৈছে দেখিছেনে এই ডালচেনি দিছোঁ এইটো ডাঙৰ ইলাচি এইটো ষ্টাৰফুল ষ্টাৰফুল আৰু লং ইলাচিনী ডালচেনি আৰু এইখিনি দিয়াৰ লগে লগে কেঁচা জলকীয়া দিছোঁ কেঁচা জলকীয়া দি দিছোঁ কেঁচা জলকীয়া দিয়াৰ লগে লগে পিঁয়াজখিনি দি দিছোঁ একদম তেলটো ধুনীয়া গৰম হৈ আছে যে লগে লগে এটা জলকীয়া কেনেকুৱা হৈ গৈছে এই যে এইখিনি ধুনীয়াকৈ ভাজিব লাগিব এনে কি প্লেন বনাই আছে বোলে আৰু পিঁয়াজটো এনেকুৱা অকণমান ব্ৰাউন কালাৰ আহিব ধৰিলে তেতিয়া কি দিব লাগিব জানেনে এইখিনি দেখিছে ইয়াত নহৰু আদা জালুক একদম চব আছে সেই মানে জালুকটো এক্সোৱেলি তেলতে দিব লাগিছিলে অলপ একো নাই সেইখিনিও তেলেই হয় এতিয়া তেলতে দিছো পুৰা একদম মজাকে দি দিছো আৰু এতিয়া দি দিছোঁ এক চামুচ হালধি হালধি দি দিছোঁ আৰু এতিয়া আমি এই কাটি ৰখাত চিকেনখিনি ইয়াতে ধুনীয়াকৈ দি নেকি আমি মছলা ইউজ কৰাই নাই ইয়াত আদা নহৰু আৰু আপোনাৰ পিঁয়াজ জলকীয়া এইখিনি আৰু এতিয়া দেখিছেনে এই এনেকৈ ভাজিব লাগিব প্ৰায় আমি চাৰি মিনিটমান সময় আমি ধুনীয়াকৈ এনেকৈ ভাজি ল'ম ধুনীয়াকৈ ভাজি আছোঁ প্ৰায় চাৰি মিনিটমান সময় অনা হৈ গ'ল একাপ চিকেন পূৰা ভাজি আছোঁ তো ইয়াত আমি এতিয়া মছলা দিয়াই নাই মছলা দি দিছোঁ আৰু গৰম মছলা অকণমান দি দিছোঁ প্ৰথমতে চিকেন মছলা অকণমান দিছোঁ জিৰা জিৰা ৰঙৰ কাৰণে কাচমি অকণমান দিছোঁ তো আমি এতিয়া এইখিনি এনেকৈ ইয়াতে ভাজিম এনেকৈ প্ৰায় চাৰি মিনিটমান সময় ঢাকন নিদিয়াকৈ ভাজিম আৰু আকৌ একদম ধুনীয়াকৈ ভাজি আছিলোঁ চাওক চাৰি মিনিটমান সময় আনি একদম ধুনীয়াকৈ ভাজিলোঁ আৰু সেয়াই এনেকৈ আলু কাটি লৈছোঁ অকণমান দীঘলীয়াকৈ তো আলুটোও দি দিছোঁ আলুখিনি দিলোঁ ঢাকিলোঁ এতিয়া আমি ঢাকন মাৰি দিম প্ৰায় তিনি মিনিটমান সময় ধুনীয়াকৈ আমি ঢাকল দি প্ৰায় তিনি চেকেণ্ডমান ভাজিলোঁ আৰু এতিয়া আমি এনেকৈ বিলাহীটো সৰু সৰুকৈ কাটি লৈছোঁ এয়া সৰু সৰুকৈ কাটি লৈ বিলাহীটো ইয়াৰপত দি দিলোঁ আলুও সিজি গৈছে আৰু আপোনাৰ মাকো সিজি গৈছে ফিফটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট এতিয়াই মই বিলাহীখিনি দিছোঁ আৰু এতিয়া বিলাহীখিনি দি ইয়াত দিবলগীয়া আছে সোৱাদ অনুযায়ী নিমখ নিমখ দি দিছোঁ নিমখ দি লৈ আকৌ অকণমান লৰাই বগাই দিম এনেকৈ ধুনীয়াকৈ আকৌ ঢাকন মাৰি দিম দুই এক মিনিটমানৰ সময়ত ঢাকোন দি প্ৰায় ভাজি আছিলে চাৰি মিনিটমান সময়ত এই একদম পূৰা ছাইডে চাইডে পূৰা তেল মাৰিছে দেখিছেনে নে ইয়াত আৰু এইফালে একদম গৰম গৰম পানী অকণমান পানী দিব লাগিব ইফালে পানী আমাৰ হৈ যাব আৰু এতিয়া ঢাকন দি ধুনীয়াকৈ আমাৰ চিকেন বনি ৰেডি আৰু অকণমান বাকী আছে অঁ ঠিকে আছে তাৰমানে আজি চিকেনৰ লগত মানে ৰুটি খাওঁ বুলি ক'লে আৰু ইফালে ভাত বনি আছে বাৰু মোৰ কাৰণে মই নোৱাৰোঁ বাৰু খাব ৰুটি খালে মোৰ গেষ্ট হয় তেওঁ চাম ট্ৰাই কৰি এই আজি মানে চিকেনটো একচুৱেলি লোকেল চিকেন খাবলগীয়া আছিল চবেই লোকেল চিকেন নাখায় ব্ৰইলাৰে খায় তো লৈ আহিলোঁ ব্ৰইলাৰকৈ একদম ধুনীয়াকৈ বনাইছোঁ চাওক নাই একদম মজাকৈ এটা ক্ৰীম উঠি গৈছে এয়া চাইডে ছাইডে দেখিছেনে এয়া এয়া একদম হৈছে আৰু ত' পানী আমাৰ খতমেই হৈ গ'ল ইমানতে আমি অফ কৰি দিলোঁ ধুনীয়াকৈ সিজাই ল'লোঁ তে অফ কৰি দিলোঁ আৰু ঢাকন দি ঢাক সি দিলোঁ নহ'লে ঠাণ্ডা হৈ যাব পাৰে নেকি জল্দি ৰুটি বহাই দিয়া এইটো হৈ গ'ল আৰু পাহিয়ে শিকিব লাগে ন এই হৈছে দেখোন পাৰিছো দীঘলীয়া দীঘল চাইডটো এই দীঘল চাইডটো যে এই এতিয়া এইটো চাইড মাৰ অ এনেকৈ মাৰ অকণ অকণকে গোল গোল কৰি ঘূৰাই থাকিবি অ এই পাৰিছে আৰু বেয়া হোৱা নাইতো ঠিকেই হৈছেনে হা চাইডটো তোমাৰ অঁ দে হ'ব দে গোল হৈছে দে হৈছে হৈ গ'ল এইটো চাওক গোল হৈছে নাই হৈ গ'ল দেখোন বা পাৰিছে দেখোন হা আমাৰ চিকেন চাওক কি মজা চিকেন হৈছে নহয় পূৰা গ্ৰেভি হৈ গ'ল আৰু এইফালে চিকেনৰ লগত খাবলৈ ৰুটি বনি আছে একদম মজাকৈ ৰুটি বনি আছে সেইফালে গৰম গৰমকৈ ৰুটি মাংস ভাত